নলবাৰীত সুলাইমদ জব্দ অভিযান। নলবাৰী আৰু টিহু আৰক্ষীৰ যৌথ প্ৰচেষ্টাত প্ৰায় 120 লিটাৰ সুলাইমদ জব্দ। সমাজক বিশৃংখল কৰা তথা যুৱচামক বিপথে কঢ়িয়াই নিয়া সুলাইমদসমূহ সময়ে সময়ে আবকাৰী বিভাগ তথা আৰক্ষীয়ে জব্দ কৰে যদিও পুনৰ অবাধে চলে এই সুলাইমদৰ বেহা। শুক্ৰবাৰে নলবাৰী 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ লাউডল চকত নলবাৰী সদৰ আবকাৰী বিভাগ আৰু টিহু আবকাৰী বিভাগৰ যৌথ প্ৰচেষ্টাত এটা সজাতি দলে সুলাইমদ বিচাৰি অভিযান চলায়। অভিযানত প্ৰায় 120 লিটাৰমান সুলাইমদ জব্দ কৰে, লগতে মদ বনোৱা সঁজুলি 50টা লাভ কৰে। উল্লেখ্য যে আৰক্ষী অভিযানৰ খবৰ পাই মদ বিক্ৰেতাসমূহ উক্ত স্থানৰ পৰা পলায়ন কৰে। লাউডল তাত আমি অভিযান কৰি পেলাই প্ৰায় 15 ঘৰমান মানুহ আমি চাৰ্জ কৰিছোঁ। চাৰ্জ কৰি 120 লিটাৰমান চুলাই পাইছোঁ আৰু প্লাছ পাঁচ পাইছোঁ প্ৰায় 2000 আৰু সম্পূৰ্ণ যন্ত্ৰও আছে, তাৰ লগতে যন্ত্ৰও আছে আৰু সম্পূৰ্ণ নিয়ম নীতিৰ মাজেৰে আমি মানে এইটো এভেকশ্যন কৰিছোঁ আৰু মানুহ তেনেকৈ ধৰিব পৰা নাই, মানুহ চব পলাতক অৱস্থাত আছে সিমানেই। নলবাৰীৰ পৰা কালিন্দ্ৰ কুমাৰ বৰ্মনৰ প্ৰতিবেদন।